সুপ্রভাত বন্ধু বান্ধবীসকল, আমি বহুত খৰধৰকৈ গুৱাহাটী আহিব লগা হল। থাম্বনেইল চাই আপোনালোকে গমেই পাইছে কিজানি কিহৰ ওপৰত এই ভিডিঅ'টো বনাবলৈ গৈ আছো। আশা কৰোঁ আপোনালোকে একদম শেষলৈকে চাব আৰু বহুতৰ খেলি মেলি থাকিব পাৰে এই বিষয়ত, ভেৰিফিকেশ্যন বিষয়ত, সেইখিনি দূৰ কৰিবলৈ যত্ন কৰিম। একদম শেষলৈকে চালেহে আপোনালোকে গম পাই থাকিব গোটেই বস্তুখিনি। ইমান খৰধৰকৈ ঘৰৰ পৰা আহিছোঁ নহয়, কি বুলি ক'ম, উশাহে ল'ব পৰা নাই ভালকৈ। আৰু দুদিন আগতে 20 তাৰিখলৈকে যি ভেৰিফিকেশ্যনৰ লিষ্ট ওলাইছে সেইটো ভাল কৰিছে, নহ'লে আগদিনা সন্ধিয়া লিষ্ট ওলাই আকৌ ৰাতিপুৱা আহিব লাগে। একদম উজনি অসমৰ আৰু একদম নামনি অসমৰ যোনখিনি ল'ৰা ছোৱালী কেণ্ডিডেট তেওঁলোকৰ আহিবলৈ অসুবিধা হয়, তাৰ ভিতৰত আমিও পৰোঁ, সেইকাৰণে সুবিধা হৈছে। তথাপিও অলপমান খৰধৰ হ'ল। বাকী ঘৰৰ কেইটামান ব্লগ দিব আছেই, এইকেইটা ইটো ভিডিঅ' দিয়াৰ পিছত আপোনালোকৰ মাজলৈ মই আনিম, আগবঢ়াম বাৰু। আপোনালোকে একদম শেষলৈকে ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিলোঁ। আৰু ভাত বাঢ়ি মহাৰ কাৰণে ৰৈ আছোঁ, গা ধুবলৈ গৈছে, আহিলে খাই পুটুককৈ ওলাই যাম। এ নিউ লুক কেনেকুৱা দেখিছেচোন, ইমান ডাঙৰ। আৰু এযোৰ আছে ৰ'ব, আহি পেলাই দেখাম। এইযোৰ ক'লা হয়, গ্লাছটো অলপমান এইটো মানে চেপেটা নিচিনা ওলালোঁ, অভিষে ইয়াৰটো শ্বাৰ্টটো হেৰি কৰিব লাগিছিল, ইষ্ট্ৰি মাৰিব লাগিছিল। মই কুৰ্তিটো ইষ্ট্ৰি মাৰিলোঁ, তাৰটো আকৌ কি পিন্ধিব তাৰ ঠিকেই নাই। এতিয়া পিন্ধিলে একো চুচ খাইছে, একো নাই বাৰু। শুভেচ্ছা দিছোঁ দেই, পুৱাই পুৱাই ঐ গিৰি যাব, শুভেচ্ছা দিছোঁ। পুৱাৰ ভাগত এটা ভাল, ইমান এটা জাম নাথাকে, কিন্তু বাছত গ'লে দেরি হব বলে ভাবি ই রিক্সা ললো আর সোনকালে আহি পালো। এইটাই হয়েছে খানাপাড়াত থাকা ডাইরেক্টরেট অফ ডেইরি ডেভেলপমেন্ট আসামর অফিসটো, ইয়াতে হয়ে আছে টেটর ভেরিফিকেশন। ভিতর সোমাই গেলে গম পাম। আর টুকুর টুকুর খোঁজেরে আমি ভিতর আহিলো, আর আহি দেখিছো বহুত বেশি ভিড়। আজি বঙাইগাঁও আর ধুবুরী দুইখন ডিস্ট্রিক্টর এলপি ইউপির টেটর ভেরিফিকেশন হয়ে আছে। এইয়া মই হয় লগৰ লগ পালোঁ বিয়েডৰ, দীঘল শাৰী পুৰা ৰাউণ্ড ৰাউণ্ডকৈ শাৰী পাতিছে এওঁলোকে টোকেনৰ বাবে। টোকেন পোৱাৰ পিছত ইয়াতে টোকেন দিয়ে, টোকেন পোৱাৰ পিছত এই যে চিধা সৌফালে দেখিছে নহয়, সেইফালেদি ভিতৰত সোমাব লাগে আৰু তাতে ভেৰিফিকেশ্যন হয়। ইয়াতে মাইনা এজনীক লগ পালোঁ দেই, তৰালী মাইনা, তাইৰ বাৰ লগত আহিছে আৰু ইফালে খুৰা বঙাইগাঁৱৰ পৰা আহিছে, অলপ লগ পাই ভাল লাগিল। দিয়ক খুৰা আহিছোঁ, কেনে পালি ফেৰুকি নহয় গ'ল, চাকৰি হ'ব ন এইবাৰ ন, আশা কৰিব নোৱাৰি, কিন্তু এইটো পজিটিভ মানে পজিটিভ হেৰি এটা ভাবিব পাৰি ন। অ'কে, ইমান জলদি জলদি আহিবলৈ একদম সোনকালে হ'ল। আমি 9:00 গৈ পাইছোঁ, মানে 9:00 ভিতৰত, 9:00 পাছত টোকেন দিয়ে, টোকেনটো লোৱাৰ পিছত ভেৰিফিকেশ্যন হয়। আপোনালোকক মই ভয় জগা গোটেইখিনি বুজাই দিছোঁ, কোনোবাই যদি কাৰোবাৰ যদি কনফিউজন আছে কিবা ধুনীয়াকৈ বুজি পাব, আৰু যদি কিবা কনফিউজন আছে এতিয়া মই মহাশয়ৰ লগত কথা পাতিম, ঠিক আছে, গোটেইখিনি কৈ দিব। আগতে মই গ্লাছযোৰৰ কথা পাতোঁ ন, এযোৰ এযোৰ আৰু এযোৰ আছে ৰ'ব দেখাইছোঁ, এতিয়া ইমান কমফৰ্টেবল পাই আছোঁ পাৰৰ ক্ষেত্ৰত, মানে এইযোৰ এযোৰ কোনযোৰ ভাল লাগিছে আপোনালোকে জনাবচোন। মানে গ্লাছটো ইউজ কৰাৰ পাছৰ পৰা এতিয়া এনেকুৱা লাগি আছে, মানে কিবা যেন মেচিন টেচিন লগাইছে নেকি, ৰবটিক মেচিন তেনেকুৱা লাগি আছে, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টাইপ লাগি আছে, পুৰা স্কেন কৰাৰ নিচিনা দেখোঁ। কালি এইযোৰ কালেক্ট কৰিলোঁ, এই দুযোৰ লেন্স কাৰ্ডৰ পৰা ল'লোঁ, এয়া লেন্স কাৰ্ডৰ পেকেট। আৰু এতিয়া মই মহাশয়ৰ লগত কথা পাতিম দেই, এইযোৰ পিন্ধো পিন্ধিবলৈ ভাল, মানে কি ইউজ কৰিলে ভাল ন। কালি পিন্ধাৰ পিছত অলপমান মই প্ৰথম প্ৰথম আনকমফৰ্টেবল পাই আছিলোঁ, বিষাইছিলোঁ অলপমান, এতিয়া এডজাষ্ট হৈ গ'ল। এনেকুৱা ধুনীয়া ধুনীয়া দুটা পেকেট দিছে, খুবেই ভাল পেকেট দুটা। কোনফালে যাম মই, কোনফালে যে কেজেং হৈ আছে। আমি কালি ৰুমত আহি যিটো অৱস্থা দেখিছোঁ, ৰুমৰ ধুমুহা বতাহ বৰষুণ গৈছে না, পৰহি দিনা নেকি, এতিয়া মইতো আপোনালোকক জনোৱাই নাই ভেৰিফিকেশ্যন আচলতে হ'ল কাৰ, মোৰ নে ইয়াৰ, মোৰ নাম নাহিলে, নাহিলে কপাল খাৰাপ, নাহিলে তাকে আশা আশাবাদ দিয়া নাই, 1% হ'লেও আশা এটা কৰি আছোঁ, ছেকেণ্ড ফেজ বাকী আছে, থাৰ্ড ফেজ বাকী আছে, পাছে পৰে আৰু কোনেও আশাবাদ নিদিব। কওচোন কেনেকৈ কেনেকৈ,
এইটো হয় বাৰু মানে কই ন সময় থাকোতে আমি কেতিয়াও আসলতে কিছমান বস্তু গাত পাতি নলো যেতিয়া সময়টো জোৱাৰ নিচিনা হয় সময় আৰু বয়স তেতিয়াহে মানে গাত লাগে ওহো সাকৰি লাগিছিল এতিয়াতো সময় নাই সব মানে এই বিয়াত বহি হাকা লগা নিচিনা কৈ যায় এটো মানে আমাৰ ঘৰুৱা ভাষাত কয় আকৌ কেনেকৈ মানে প্ৰচেছটো হ'ল প্ৰচেছ একো নাই চিম্পল তাতে গৈ টকেন ল'ব লাগে টকেন নটা নিদিয়ে চাৰে নটা দি লাইনত থিয় হৈ থাকিলে হ'ল চাৰে নটা টকেন নিদিয়ে টোকেনটো লৈ টেবিল যোনটো মানে পৰিছে আগতে লিষ্টত আছে টেবিল লিষ্টত আছে হেতু তেওঁলোকে কৈ দিয়ে না লিষ্টটো লিষ্টটো অলৰেডি দিয়া আছে না অ মানে ডি ডব্লিউ ইৰ ওয়েবসাইটত হে লিষ্টখনত টেবিল নম্বৰটো থাকে না টেবিল নম্বৰ থাকে সিৰিয়েল নম্বৰ থাকে তো লিষ্টত এই টেবিলখনত গলে হল টেবিলখনত গৈ তাতে খুদে মানে এইখিনি বাকী ডিটেইলছখিনি থাকে এখন চাই আৰু একনলেজমেণ্টখন আগত দিব লাগে জেরক্সৰ লগত তাৰপিছত অৰিজিনেল ডকুমেণ্টখিনি চাব চাই চাই চালে আৰু যদি গোটেইখিনি অসমৰ ভিতৰতে কৰা আছে মানে ডিগ্ৰী অসমতে লোৱা আছে তেতিয়াহ'লে একো প্ৰব্লেম নাই অসমৰ বাহিৰত হ'লে কিবা চাই নেকি তেনেকৈ আৰু অলপ ভালকৈ চাই বেটাৰমেণ্ট আছে নেকি সেইখিনি মানে বস্তুখিনি ভালকৈ চায় মোৰতো বেটাৰমেণ্ট হয় নাই বাহিৰতো কৰা নাই সেইখিনি মোৰ মানে জলদি হৈ গ'ল বহুত সোনকালে হৈ যায় একদম ভয় নাখাব আৰু কোনোবাই মানে এনেকুৱা বহুতো শুনিছো মাৰ্ক বহুত বেছি ভাল কিন্তু প্ৰিফাৰেন্স ৱাইজ তিনিখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পিছতো নাম অহা নাই কিছুমানৰ মাৰ্ক কম তথাপি নাম আহিছে এই চিষ্টেমটো মানে সেইটো নাজানো তাতে কিন্তু একো নকলে তেওঁলোকে যে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰি আছে তেওঁলোকে অকল লিষ্ট ৱাইজে কৰি আছে অফিচিয়েল সেইখিনি ডাটা নিদিয়ে মানে নকৰে সেইখিনি নাজানো আৰু অফিচিয়েল মানুহখিনিহে গম পাব মানে হয়তো বহুতে বহুতৰ লগত কথা পাতিলোঁ দেই তাতে আমি কিন্তু মানে অলপমান কেমেৰাত ল'বলৈ তেওঁলোকে আহিব নিবিচাৰে আচলতে পিছত যদি চাকৰি নাপাওঁ মানে ইজ্জত যোৱাৰ নিচিনা ন এইটো নেচাৰেল থিং হয় বাৰু ফাৰ্ষ্ট ফেজত যোনখিনি আহিছে মেক্সিমাম পাব লাগে এটা পজিটিভ এটা হেৰি আহিছে ফিল এটা আহিছে মানে বস্তুটো কেনেকুৱা হয়তো মানে তেওঁলোকে ক'লে আৰু বহুতেই ৰেচিঅ' বেছি তেতিয়াহ'লে ভাল আৰু যদি নাইও অহা বিন্দাছ থাকক নাম নিশ্চয় আহিব মইতো 1% এটা আশা লৈ আছো আহিলে আহিব নাহিলে নাই আৰু কিন্তু আশা কৰা হৈছে যে এইবাৰ চবে পাব আৰু বিচাৰো চবে পাওক লগতে আমাৰো হওক আমিও পাওঁ ন একোখন ভাগৰুৱা মুখ চাকৰিৰ আশাত চবে মানে মানে কিবা এটা বেলেগ আশা লৈ আহিছে কি হ'ব নহ'ব এনেকুৱা ধৰণৰ এটা খোকোজা তাকে চবৰে এইবাৰ চাকৰি হওক চবে পজিটিভ থাকক মুঠতে একদম নেগেটিভ নাভাবিব এনেকুৱা নহয় যে ভেৰিফিকেশ্যন হোৱা মানে চাকৰি হোৱা সেইটোও ভাবিব নালাগে সেইকাৰণে চবে মানে ক'ব নিবিচাৰে যে ভেৰিফিকেশ্যন হ'লে যে চাকৰি হ'ব পিছত নাম নাহিবও পাৰে সেইখিনি সেইখিনি আৰু কথা বাকী তথাপি মনটো অলপমান ভাল লাগি আছে ভেৰিফিকেশ্যন হোৱাৰ কাৰণে কিজানি মানে হৈ যায় মানে তেনেকুৱা ধৰণৰ বেছি মানে মানে নকৰোঁ আৰু এতিয়া ভ্লগটো এইখিনিতে সামৰি দিওঁ ভাত খাওক ভোক লাগিছে ন এতিয়া টাটা দিছোঁ